যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। বহুতো ছাত্ৰ ছাত্ৰীয়ে সুধি আছিলে যে এডভান্স মেথমেটিক্সৰ বা ক্লাছ 9ৰ এনুৱেল এক্সামৰ কুৱেশ্যন পেপাৰ লাগে। গতিকে মই তোমালোকৰ বাবে 2022-23 চনৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ এডভান্স মেথমেটিক্সৰ এনুৱেল এক্সামৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ। গতিকে চাই যোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে, তোমালোকে ভালদৰে চোৱা। ইয়াত কি দিছে চোৱা, 1 নম্বৰ প্ৰশ্নৰ পৰা 10 নং প্ৰশ্নলৈ শুদ্ধ উত্তৰটো বাছি উলিওৱা আৰু প্ৰত্যেক প্ৰশ্নৰ মূলাংক 1 দিছিলে। মানে এতিয়া MCQ টাইপৰ কুৱেশ্যন দিছিলে, প্ৰত্যেকটোতে 1 নম্বৰ দিছিলে। 1 নম্বৰ দিছিল ৰোমান সংখ্যাৰ প্ৰতীক চিন কেইটা, হাউ মেনি চিম্বলছ ইন ৰোমান চিষ্টেম। তাৰপিছত দিছিলে এই সংহতিটোৰ ঘাত সংহতিৰ মৌলৰ সংখ্যা কিমান সুধিছিল। তাৰপিছত চাই যোৱা কুৱেশ্যনসমূহ কেনেকুৱা ধৰণৰ আহিছিলে। তোমালোকক যদিহে উত্তৰখিনি কৰি দিব লাগে, তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবাচোন। লগতে তোমালোকে যদিহে জানা, উত্তৰসমূহ জানা, কমেণ্ট বক্সত জনাবা যে 5 নম্বৰৰ প্ৰশ্নৰ উত্তৰ এইটো। যদিহে অশুদ্ধ হয় বা ভুল হয়, তোমালোকক কমেণ্ট বক্সতে শুদ্ধ উত্তৰটো জনাই দিম। গতিকে চেষ্টা কৰা, তোমালোকক যদিহে এই কুৱেশ্যন পেপাৰখন এইবাৰ আহিলেহেঁতেন, কিমান পাৰিলাহেঁতেন তোমালোকে MCQ কেইটাৰ বা পেপাৰখনৰ কিমানটা প্ৰশ্নৰ উত্তৰ কৰিব পাৰিলাহেঁতেন, কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা। এইবাৰ চোৱা স-অংশ ছেকশ্যন বিত চোৱা। 11 নং প্ৰশ্নৰ পৰা 19 নং প্ৰশ্নলৈ প্ৰতিটোৰে মূলাংক 2। 2 নম্বৰকৈ দিছিল। ইয়াত দিছিলে দ্বৈত সংখ্যাত যোগফল উলিয়াবলৈ দিছিল, ফাইণ্ড দ্য ছাম ইন বাইনেৰী নাম্বাৰছ। এনেকুৱা তাৰপিছত দিছিলে প্ৰমাণ কৰিবলৈ। গতিকে প্ৰত্যেকটোতে 2 নম্বৰকৈ আছিল। তাৰপিছত দিছিলে ৰিচল্ভ ইনটু ফেক্টৰছ, উৎপাদকত প্ৰকাশ কৰিব দিছিল। গতিকে চাই যোৱা কুৱেশ্যন পেপাৰখন। ইয়াৰ পৰা তোমালোকৰ বহুতো কুৱেশ্যন কমন আহে। যিসকলে চাইছা প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰসমূহ, তোমালোকে জানাই কুৱেশ্যন পেপাৰবিলাক বহুতো কুৱেশ্যন কমন আহে। গতিকে বিভিন্ন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰসমূহ তোমালোকে ভালদৰে চাবা। অকল এডভান্স মেথমেটিক্সৰে নহয়, গণিত, সমাজ বিজ্ঞান, ইংৰাজী সকলোৰে প্ৰিভিয়াছ ইয়াৰৰ লগতে হাফ ইয়াৰলি যিবিলাক কুৱেশ্যন পেপাৰ আছে, সেইখিনি চাবা। বহুত কুৱেশ্যন তাৰ পৰা তোমালোকৰ কমন আহিব। আৰু PDF সমূহ যদিহে লাগে, ডেছক্ৰিপশ্যনত থকা লিংকসমূহত ক্লিক কৰি ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম আদিত জইন কৰি ল'বা। তাত তোমালোকে ইয়াৰে PDF সমূহ পাবা। যদিহে কিবা সুধিবলগীয়া থাকে, ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে, হোৱাটছআপত মেছেজ কৰি তোমালোকে সুধিব পাৰিবা। কিন্তু ফোন কল নকৰিবা, তোমালোকে হোৱাটছআপত মেছেজ কৰি সুধিবা। হোৱাটছআপ চেনেলতো PDF সমূহ পাই যাবা। তাত যদি জইন কৰা নাই, জইন হৈ ল'বা।